ठुमक ठुमक जब हिट जाए तू पहाड़ी बाटों এই বাউদা কিমান নাচা হ'ব দে বোকা তাল তই কি বুজি পাবি মোৰ ফিলিংছৰ কথা মই হে জানো আজি 5 বছৰ তাইৰ পাছত লাগি লাগি ৰিলেশ্যনত আনছো ও মাই গড আই এম সো হ্যাপি টুডে বাউদাৰে ইংলিছ এই 5 বছৰত তই তাইৰ পিছতে লাগলি না এই 5 বছৰত 50টা মান আপি হলালি আমি কি নাজনো বুলি ভাবছা হতো ভালে কবি কিন্তু মই তাইক বাহিৰে কাকো ভালে পাইব নাই তই জানা না এই যাহে বাউদা তোৰ কথা জানো মই মোক শিকাব নালগি আগুনা বাইছা তই এখন নাটক হা আপি দেখলি থাকবা নৰে এই কি হেমেন ইমান তাড়াতাড়ি যে মাতিব থৈছা মোক কি আই এই হে বন্ধু মাতাৰ লগে লগে দাউৰি আহে কিছুমানে তো একদম দেখাই নৰে গিলি থাকা বুঝে একদম ইমান তাড়াতাড়ি যে মাতি থৈছা এই ভাই কাৰণটো কি মাতাৰ কাৰণটো আৰু কি হ'ব অনামিকা বোলে ৰিলেশ্যনত পাইছি তাকে গাঁওখন ফাটে বুঝছি নাচি উৎপাত বা ইয়ে হয় হেমেন অহে ভাই চাল্লা গজমুৰা চালা এইটো অৱস্থা তই ইমান ৰাতিপুৱাতে ফোন কৰছা মোক হা লেট্ৰিঙত ঘুমে আধা আধা কৰি আহিছে মই ভাই ইমাৰ্জেঞ্চি বুলি কিবা আই কি কয় ভাই আই পেনে চেনে লাগি আহিছে নেকি আই চুপ এই ৰকচোনে ভাই কিয়নো খং কৰে ইমান মোৰ সুখ দুখৰ কথা তহঁতক নকে কাক কমে ভাই মোৰনো কোনি আছে তোহাতে যদি নাম কৰা সেই দছ বেয়া নাপি হা আচলতে মই টুকিৰ পৰা উঠি কিনে আহিছো না খং উঠি আছিলে ভাই এই জয়টা পাৰ্টি দিবি হ ইমান এটা ভাল খবৰ আজি 5 ষ্টাৰ 10 ষ্টাৰ 20 ষ্টাৰ যত পাৰ্টি খোজা তাতেই পাবি আজি এই হেমেনে পইচাৰ বাৰিষা কৰি দিম বাহ পইচাৰ বাৰিষা ইয়াস মানে হয় ভূতো তে যাও চলো ভাই হেমেন বেলেগ পাৰ্টি দিছা দে এই তাকে তই খায়ে শেষ কৰিব পৰা নাই বাপাৰে তহঁতে মোক চিপ্ৰা বুলি কহা এই হেমেনে অনামিকাৰ কাৰণে চব কৰিব পাৰে এই গজেন খুৰা আৰু কি আছে দি এতে পতাপত হেমেন হ'ব নেকি আৰু একো নাখাওঁ ভতো তোৰ কিবা আপত্তি সেই নাই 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 মোৰ হলে এই ভতো যোৱা আৰু ঘৰত যাম যোৱা আৰু যাই থাকোঁ নাকি এই বাবুদা হাত দুৱাৰবাৰ মই বিল চিল দি যাই আছো বাপ ভাই হেমেন কিন্তু বেলেগ মালটা দে এইবাৰ মোৰ বিয়া হ'ব সকলোৱে জানিব হেল্ল' শান্তু শুনটো বাপৰে তুমি ক'ত আছা এতিয়া নাই মই এনেই গজেনৰ দোকানৰ ফালে গৈছিলো হা এই লগৰ কেইটাই বোলে কিবা পাৰ্টি খাই আহা না তোমাক লগ পাব ইমান মন গৈছে মোৰ হয় নেকি দিয়াচোন দিয়া তোমাৰ হোৱাটছআপত লোকেশ্যনটো দিয়া তোমাৰ হ'ব দিয়া মই এইটো নাম্বাৰতে পঠাই দিছো তুমি চাই লোৱা কিন্তু মই আহি পাইছিলো তুমি বা ক'ত আছা তুমি কোনখিনি পাইছা কিন্তু এই তুমি যে লোকেশ্যন পঠাই দিছিলা তাতে আছো দা মই কিন্তু এই ৰমা ৰাখছক নাই গাছৰ ওপৰৰ পৰা কণী পাদি মৰে নেকি মেলা তই হাও মাৰাক চকলাই চেজা এই চোৱাৰ বাচ্চা গাছৰ ওপৰৰ পৰা নাম বুলি কৈছো নহয় তই নাম হেমেন মই কিন্তু একো কৰা নাই দে চব এইগিলা ভোটৰে বুদ্ধি তই বোলে মস্ত চিপ্ৰা সেইকাৰণে ভোটই মোক এখন নাটক কৰবা দিছি হেমেন মোৰ কিন্তু একো দুখ নাই দে চালা চোৱাৰ বাচ্চা চালা ভোটই গু খাবা দিলে তই খাবি হা ভোট তোক আজি মই সুধাই নেৰো চাই থাক তই